হেল্ল' এভৰিৱান, মোৰ নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি আহিছোঁ ঘৰৰ ওচৰৰে এখন ৰিজৰ্ট, কৃষ্ণচূড়া ৰিজৰ্ট। তাকে ব'লকচোন আপোনালোককে দেখুৱাওঁ। গধূলি অহা হয় বেছি ভাল লাগিলে হয়, কিন্তু আমি দিনতে আহি দিলোঁ। সেইখিনি আমাৰ বেটি ভাল পাইছে শুন। এইপিনে আমাৰ পলাক চেতিয়া, এইপিনে আমাৰ সোণামী, এইপিনে আমাৰ কালু। বহুত দেৰিকে আহিছে। হেপী দুৰ্গা পূজা, মই পোষ্ট দিবলৈ পূৰা চলি ঠিক কৰি আছো। হেপী দুৰ্গা পূজা, এইপিনে আমাৰ সোণামী। কৃষ্ণচূড়া ৰিজৰ্টখন নতুনকৈ খুলিছে যিহেতু বহুত বেছি ভিৰ আছিলে, আমি সেইকাৰণে তাত খাবলৈ বেছি দেৰি ৰৈ নাথাকিলোঁ। আমি পূজা চাবলৈ বুলি ওলাই যোৱা নাছিলোঁ, আমি ঘৰৰ ওচৰতে বাৰ্থডে এখন আছিলে, সেইকাৰণে বাৰ্থডে গিফ্ট ল'বলৈহে গৈছিলোঁ এনেই, আৰু এটা পাক মাৰি আহিলোঁ। তাকে এতিয়া আমি বেলেগ এখন হোটেললৈ আহিলোঁ। চাই থাকক ভিডিঅ'টি। এতিয়া অলপ দেৰিকৈ আমাৰ বিকিয়ে খাব লাগিছে। দুদু খাইছে, গলু খাইছে, চুনু উঠি গ'ল, বেটিক লৈছে, আমি খাই আছে, দেউতা উঠিলে বেটিক ল'বলৈ গ'ল। অঁ হ'লে হেৰি, এতিয়া আমি ঘৰ যাওঁগৈ আৰু। আৰু এইপিনে চাওক, কৃষ্ণচূড়া ৰিজৰ্টখন মই বাহিৰৰ পৰা দেখুৱাই দিছোঁ। আমি খাই বৈ উভতি আহোঁতে অলপ আন্ধাৰে হ'ল, এতিয়া এইপিনে গোটেই লাইট জ্বলি আছে, বৰ ভাল লাগিছে। কেতিয়াবা সময় পালে গধূলি সময়ত গৈ কিনি দেখুৱাম বাৰু, ভাল লাগিব চাই। ঠিক আছে, তেতিয়াহ'লে গৈ থাকোঁ ঘৰলৈ। আমাৰ বেটি, আমি
আমি এতিয়া ঘর আহি পাই গলোহি গলু সোনামি সেইপিনে মোবাইল চাই আছে আজির ভিডিওটি ইমানতে সামৰণি মাৰিছো বুলি কৈ দিয়া বাই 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 অ খং উঠিছে খং উঠি গৈছে অ আমাৰ বিকি ইপিনে আমাৰ ভাইটি এতিয়া পূজা চাবলৈ যাব ভিডিঅ বনাইছে যেতিয়া ভাইটিক অলপ দেখাই দিছো সেইপিনে ভাইটি নগৰ ভাইটি অ ফটকা ফুটিছে দেই ঠিক আছে আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছো বাই বাই টিকু উঠি লৈছে